ৰাম মন্দিৰৰ ইটো সিটো ৰামলালাক প্ৰতিষ্ঠা কৰা হ'ব গতিকে এটা ব্যস্ততাপূৰ্ণ পৰিবেশে বিৰাজ কৰিছে অযোধ্যাত অযোধ্যাৰ প্ৰায় প্ৰতিটো খবৰে আমি আপোনালোকক দি গৈছোঁ নিউজ 18ৰ তৰফৰ পৰা আমি আপোনালোকক অযোধ্যাৰ বা ৰামনগৰী বুলি ক'বলৈ বা ৰাম মন্দিৰৰ কথা ৰামলালাৰ কথা সকলোখিনি আমি জনাই গৈছোঁ তাৰ মাজত এনেকুৱা বহু কথা থাকে যিবোৰ কথা ক'বলগীয়া কিছু কথা থাকে জানিবলগীয়া কিছু কথা থাকে আমি ইতিমধ্যে ৰাম মন্দিৰৰ উচ্চতা ৰাম মন্দিৰৰ দৈৰ্ঘ্য ৰাম মন্দিৰৰ প্ৰস্থ বহল সকলোখিনি কথা সবিস্তাৰে জনাই গৈছোঁ আমাৰ সাংবাদিকসকলে তাৰ পৰা লাইভ বা বিভিন্ন প্ৰকাৰে আমি প্ৰতিবেদন আকাৰেও আপোনালোকক জনাই গৈছোঁ আনকি ৰাম মন্দিৰলৈ যাত্ৰা কৰাৰ যিখিনি সুবিধা বা ৰাম মন্দিৰলৈ এতিয়ালৈকে অসমৰ পৰা কি কি গৈছে বা যোৱাৰ পৰা আৰম্ভ কৰি সকলোখিনি আমি আপোনালোকক সবিস্তাৰে জনাইছোঁ এই ৰাম মন্দিৰৰ ইটো সিটো বুলি ক'লে এতিয়া ৰাম মন্দিৰৰ যিবোৰ যিধৰণে নিৰ্মাণ কৰা হৈছে শ্ৰেষ্ঠ সংস্থাৰ দ্বাৰা নিৰ্মাণ কৰা হৈছে শ্ৰেষ্ঠ অভিযন্তাই নিৰ্মাণ কৰিছে তিনি তৰপীয়া অৰ্থাৎ তিনি মহলীয়া এই ৰাম মন্দিৰ তাৰে ইতিমধ্যে যি এটা মহলা সম্পূৰ্ণ হৈছে আৰু সেই এটা মহলাত ৰামলালাক স্থাপন কৰা হ'ব গতিকে তাৰ বাবে এতিয়া অপেক্ষা কৰিছে সমগ্ৰ দেশবাসীয়ে ৰাম মন্দিৰৰ বাবে ৰামনগৰীত বা অযোধ্যা নগৰীত যেনেধৰণৰ এক আধ্যাত্মিক পৰিৱেশে বৰ্তমান বিৰাজ কৰিছে কেনেকৈ সজাই তোলা হৈছে কেনেকৈ বিদেশৰ পৰা ফুল আনি সজোৱা হৈছে সেই দৃশ্যসমূহে ইতিমধ্যে সকলোকে আকৰ্ষণ কৰিছে উল্লেখনীয় কথাটো হৈছে ৰাম মন্দিৰত কেৱল মাথো পাথৰেৰে ৰাম মন্দিৰ নিৰ্মাণ কৰা হৈছে ইয়াত লোহা ব্যৱহাৰ কৰা হোৱা নাই আৰু ইমানেই মজবুত এই মন্দিৰৰ যিসমূহ খুঁটা আছে সেইসমূহ ইমানেই মজবুত আকাৰৰ ইমানেই মজবুতকৈ নিৰ্মাণ কৰা হৈছে যে কোনো ভূমিকম্পই লৰচৰ কৰিব নোৱাৰে ভাঙিব নোৱাৰে আমি কৈছোঁ যে শ্ৰেষ্ঠ অভিযন্তা শ্ৰেষ্ঠ সংস্থাৰ দ্বাৰা নিৰ্মাণ কৰা হৈছে বহু বছৰলৈ একেই থাকিব ৰাম মন্দিৰ ৰাম মন্দিৰৰ বাবে বালিকৰ পৰা আনিছে সেয়াও আমি ইতিমধ্যে আপোনালোকক জনাইছোঁ সম্পূৰ্ণৰূপে বৈজ্ঞানিক পদ্ধতিৰে ৰাম মন্দিৰ নিৰ্মাণ কৰা হৈছে কাষতে থকা সৰজু নদীৰ পানীয়েও আনকি কোনো ধৰণে প্ৰভাৱ পেলাব নোৱাৰে ৰাম মন্দিৰত মন্দিৰৰ দৈৰ্ঘ্য 380 ফুট বহল 250 উচ্চতা 161 তিনিমহলীয়া ৰাম মন্দিৰৰ এতিয়ালৈকে আৰু বাকী দুটা মহলা নিৰ্মাণ কৰিবলৈ বাকী আছে যি 2025লৈ শেষ হ'ব অৰ্থাৎ সম্পূৰ্ণ হ'ব ৰাম মন্দিৰত আছে 44খন দুৱাৰ তাৰে 18খনত কোণ খটোৱা আছে 392টা খম্বুজ আছে অৰ্থাৎ খুঁটা আছে য'ত এই 392টা খুঁটাত বিভিন্ন দেৱ দেৱীৰ মূৰ্তি তাত অংকন কৰা আছে বা খোদিত কৰা আছে 22 জানুৱাৰীত ৰামলালাক যেতিয়া গৰ্ভগৃহত স্থাপন কৰা হ'ব তাৰ বাবে ইতিমধ্যে আমি নিমন্ত্ৰণৰ কথা কৈছোঁৱেই যে ক'ৰ ক'ৰ পৰা কিমান সংখ্যক ভক্তক সন্তক নিমন্ত্ৰণ কৰা হৈছে যিহেতু প্ৰধানমন্ত্ৰীগৰাকী তাত উপস্থিত থাকিব কিন্তু সেই অনুষ্ঠানলৈ নিমন্ত্ৰণ কৰা হৈছে এনে এগৰাকী ব্যক্তিক যি বাবৰি মছজিদৰ সমৰ্থনত বা ৰাম মন্দিৰ প্ৰতিষ্ঠাৰ ক্ষেত্ৰত তেওঁ প্ৰথমতে বিৰোধিতা কৰিছে আৰু সেইগৰাকীয়ে হৈছে ইকবাল আনচাৰী আৰু এইগৰাকী ইকবাল আনচাৰীক নিমন্ত্ৰণী পত্ৰ পঠোৱা হৈছে সকলোৰে নিশ্চয় মনত আছে যেতিয়া প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী আজি কিছুদিন পূৰ্বে অযোধ্যাত উপস্থিত হৈছিলে সেই সময়ছোৱাত হাতত ফুল লৈ এগৰাকী ইকবাল আনচাৰীয়ে প্ৰধানমন্ত্ৰীগৰাকীলৈ ছুটিয়াইছিল আৰু তেতিয়া সকলো আচৰিত হৈ পৰিছিল যে ইকবাল আনচাৰীয়ে তাত কি কৰিছে এগৰাকী ইকবাল আনচাৰী যি বিৰোধিতা কৰিছিল আৰু সেইগৰাকী ইকবাল আনচাৰী এতিয়া তেওঁ আকৰ্ষিত বা তেওঁ এতিয়া এনেধৰণে অপেক্ষা কৰিছে যে ৰামলালাৰ প্ৰতিষ্ঠাৰ সময়ছোৱাত তেওঁ তাত উপস্থিত থাকিব আনকি ইকবাল আনচাৰীয়ে এই কথা উল্লেখ কৰিছে যে ইয়াত কোনো ধৰণৰ ধৰ্মৰ কথা নাই মন্দিৰ প্ৰতিষ্ঠা হৈছে গতিকে সমগ্ৰ দেশৰে মুছলমান সমাজে আদৰণি জনাইছে এই ভাষ্য দিছে ইকবাল আনচাৰীয়ে এইখিনি উল্লেখ কৰিব পাৰি যে 9 নৱেম্বৰ 2019 এই ঐতিহাসিক সিদ্ধান্ত বা নিৰ্ণয় গ্ৰহণ কৰা হৈছিলে আৰু এই গোটেই যিধৰণে গোচৰটো আছিলে তাৰ ওপৰত হিন্দু পক্ষৰ বাবে এই ঘোষণা কৰা হৈছিলে এইখিনি আন এটা কথা যে কেৱল ইকবাল আনচাৰী বুলি নহয় আৰু এটা উল্লেখনীয় দিশ হৈছে কেইগৰাকীমান মহিলা তেওঁলোক 3 তালাক পীড়িত মহিলা অৰ্থাৎ তেওঁলোকৰ স্বামীৰ সৈতে বিচ্ছেদ হৈছে তেওঁলোকে এতিয়া ৰামলালাৰ বাবে বস্ত্ৰ নিৰ্মাণ কৰিছে বস্ত্ৰ তেওঁলোকে খুব সুন্দৰ সুন্দৰ বস্ত্ৰ তেওঁলোকে চিলাই কৰিছে তেওঁলোক ব্যস্ত হৈ আছে আৰু তেওঁলোকক যেতিয়া সাংবাদিকে প্ৰশ্ন সুধিছিল তেতিয়া তেওঁলোকে কৈছিলে যে অধীৰ আগ্ৰহেৰে তেওঁলোকে বাট চাইছে আৰু এই যিসমূহ বস্ত্ৰ এই বস্ত্ৰ যি বস্ত্ৰ তেওঁলোকে ইতিমধ্যে তৈয়াৰ কৰিছে সেই বস্ত্ৰ তেওঁলোকে তাত গৈ নিজে গৈ তেওঁলোকে দিব বিচাৰিছে আৰু তেওঁলোকে নিজে অযোধ্যালৈ গৈ মহন্তক এইখিনি তেওঁলোকে দিব বিচাৰিছে আগবঢ়াব বিচাৰিছে সমৰ্পণ কৰিব বিচাৰিছে তেওঁলোকে চৰকাৰৰ কথা কৈছে তেওঁলোকে বিজেপি চৰকাৰক ধন্যবাদ জ্ঞাপন কৰিছে তেওঁলোকে কৈছে যে প্ৰধানমন্ত্ৰী মোদীৰ বাবেই তেওঁলোক আজি মুক্ত 3 তালাকক লৈ তেওঁলোকৰ কোনো ক্ষোভ নাই কোনো দুখ নাই
কারণ তেওঁলোকে এতিয়া তেনেকুৱা ধৰণৰ এটা পৰিবেশ বা পৰিস্থিতিৰ পৰা তেওঁলোকে উলাই আহিব পাৰিছে তেওঁলোকে স্বাধীনভাৱে জীয়াই থাকিব পাৰিছে গতিকে চৰকাৰখনক লৈ তেওঁলোকে প্ৰশংসাত পঞ্চমুখ হৈ পৰিছে আৰু এনে ধৰণৰ ইটো সিটো ৰাম মন্দিৰৰ কৈ বহু কথা আমি লৈ যে কেনে ধৰণৰ যাতায়াত ব্যৱস্থা ইতিমধ্যে কৰা হৈছে কেনে ধৰণে তাত সকলোখিনি সাজু কৰি তোলা হৈছে ওচৰ পাছৰ পাজৰৰ যিসকল ব্যক্তি বা যিসকল লোক আছে তেওঁলোকে কেনেকৈ অপেক্ষা কৰিছে আৰু লগতে সেই বিশেষ দিনটোত 22 জানুৱাৰী যি সময়ত ৰামলালা প্ৰতিষ্ঠা কৰা হ'ব সেই সময়ছোৱাত ঘৰে ঘৰে থাকি শান্তিপূৰ্ণভাৱে যিসকল ভক্ত তাত উপস্থিত হ'ব নোৱাৰিব যিহেতু সেই দিনটো এটা সকলোৰে বাবে এটা খুব বেছি সুন্দৰ সময় হ'ব বা এটা তেনেকুৱা ধৰণৰ গুৰুত্বপূৰ্ণ সময় হ'ব য'ত VIP সকলক আমন্ত্ৰণ জনোৱা হৈছে গতিকে সাধাৰণ জনতাই ঘৰত থাকি মোবাইল ফোনত বা টিভিত বা ৰেডিঅ'ত তেওঁলোকে সেই সময়ছোৱাত তেওঁলোকে ভজন শুনিব পাৰিব আৰু এই গোটেই অনুষ্ঠানটো তেওঁলোকে চাব পাৰিব আৰু এয়া হৈছে ৰাম মন্দিৰৰ ইটো সিটো এনেধৰণৰ ইটো সিটো ৰাম মন্দিৰলৈ আমি আৰু বহু খবৰ লৈ আহিম আপোনালোকলৈ